ক্লাছ আমাৰ দুটা ক্লাছৰ টপিক আছিল আইচমেট্ৰিক। ফাৰ্ষ্ট আমি আইচমেট্ৰিকৰ কৰিছিলোঁ, তোমালোকৰ বেচিকখিনি কেনেকৈ কি স্কেটছ বনায়, কেনেকৈ তাৰে আইচপ্লেন চেঞ্জ কৰে। তাৰপিছত আমি লাষ্ট ভিডিঅ'টোত আমি এইটো স্কেটছ বনালোঁ। চ' এইখিনিলেতো লাইন ডায়েগ্ৰাম হয়। চিমিলাৰলি তোমালোকে ইয়াৰো আৰু কিছুমান ভিডিঅ'ছ পাবা, তোমালোকে চাই যাবা, ইয়াৰে চিমিলাৰলি স্কেটছবোৰ তোমালোকে বনাই যাব পাৰিবা। তোমালোকে বেচিক কনচেপ্টটো মই দি দিলোঁ, ঠিক আছে। নেক্সট আমাৰ ষ্টাৰ্ট কৰিম আমি যে আইচমেট্ৰিকত আমি চাৰ্কল কেনেকৈ বনাওঁ, ঠিক আছে। তাৰ মানে আজি আমি প্ৰেক্টিচ কৰিম এইটো স্কেটছ। এইবোৰ চাৰ্কল দেখিছা আইচমেট্ৰিকত, এই চাৰ্কলবোৰ কেনেকৈ বনাওঁ। চ' ভিডিঅ'টো দেৰি নকৰাকৈ বলক আৰম্ভ কৰোঁ। চ' ওৱান্স এগেইন ৱাৰ্ম ৱেলকাম টু এভৰি ওৱান ওৱান Once again, warm welcome to everyone. আজি আপোনালোকক মোৰ ইউটিউব চেনেলত আপোনালোক মই স্বাগতম জনাইছোঁ। মোৰ ইউটিউব চেনেলটোৰ নাম মাৰ্কছ বয়। চ' ইয়াতে মই ডিফাৰেণ্ট টাইপছ অফ আপোনালোকক ভিডিঅ'জবোৰ দিম। চ' আজি টপিকটো হ'ল আমাৰ আইচমেট্ৰিকত আমি আইচ' চাৰ্কলছ কেনেকৈ বনাব পাৰোঁ। আই এম ৰিপিটিং এগেইন, আমি আইচ' মেট্ৰিকত আইচ' চাৰ্কলছ কেনেকৈ বনাওঁ। আইচ' চাৰ্কলছ মানে চাৰ্কল কেনেকৈ বনাওঁ, ঠিক আছে। আৰু সেই চাৰ্কলটো যে আমি আইচমেট্ৰিকত বনাওঁ সেইটোকে আইচ' চাৰ্কল বুলি কওঁ, ঠিক আছে। চ' ফাৰ্ষ্ট আমি আপোনাৰ লাষ্ট ভিডিঅ'ত এইটো ডায়েগ্ৰাম দেখিছিলে কেনেকৈ বনাইছিলোঁ। আজি আমি শিকিম যে এইটো স্কেটছ কেনেকৈ বনায়। এই চাৰ্কলবোৰ যে দেখিছে এইবোৰ আমাৰ আইচ' চাৰ্কলছ বুলি কয় আইচ'মেট্ৰিকত। মনত ৰাখিব হা, আমাৰ আইচ'মেট্ৰিকত দুটা কামান কাম নকৰে, এটা হ'ল অফছেট কামান আৰু এটা হ'ল চাৰ্কল কামান। আপোনালোকে ট্ৰাই কৰিছা কিয় কাম নকৰে ট্ৰাই কৰক, আৰু তাৰপিছত প্ৰেক্টিচ কৰিছে নে নাই আপোনালোকে এই ভিডিঅ'টোৰ তলত কমেণ্ট কৰিবলৈ নাপাহৰিব, বা ইনষ্টাগ্ৰামত লিংক কৰিব, আৰু ইনষ্টাগ্ৰামৰ আইডিটো মোৰ স্ক্ৰীণত ফ্লেচ হৈ আছে, ঠিক আছে। চ' আজি ফাৰ্ষ্ট এইটো স্কেটছ বনাওঁ। চ' এইটো স্কেটছ বনাব লাগে আপোনালোকে ফাৰ্ষ্ট চাই লওক, ঠিক আছে। ইয়াতে মই ফিলেট কামাণ্ড ইউজ কৰিম। চ' ফিলেট কামাণ্ড কি হয় ইয়াতে আপোনালোকে চাই ল'ব পাৰিব। ফাৰ্ষ্ট মই এইটো লাইন ড্ৰ কৰিম, ঠিক আছে। এইটো লাইন, এই যোনটো টেন দিয়া আছে এইটো, ঠিক আছে, এই ভাৰ্টিকেল লাইনটো ড্ৰ কৰিম। তাৰপিছত ইয়াৰ পৰা ইয়ালৈ আহিম, এইফালে লেন্থটো দিয়া আছে এইটো, দেখিছে 30। চ' ইয়াৰলৈ মোৰ ডিষ্টেঞ্চটো 30 হ'ব, তাৰপিছত ইয়াৰ পৰা ইয়ালৈ মোৰ ডিষ্টেঞ্চটো 50 হ'ব, এইটো দিয়া আছে। তাৰপিছত এগেইন 30, ঠিক আছে। তাৰপিছত চিমিলাৰলি মই আকৌ এইটো পইণ্টৰ পৰা আকৌ মই এইফালে আহিম 30, আকৌ 50, আকৌ এইফালে 30, ঠিক আছে। তাৰপিছত মই এইখিনি বনাই লওঁ, তাৰপিছত মই আপোনালোকক দেখাম ইয়াতে মই ফিলেট কামান কেনেকৈ ইউজ কৰিলোঁ, ঠিক আছে। চ' ফাৰ্ষ্ট মই অটোকেডত গ'লোঁ, মই ফাৰ্ষ্ট আইচ' ড্ৰাফ্টত যাই পেলাই মোৰ এইটো কাৰ্চাৰডাল মই 30 ডিগ্ৰী এংগলত চেট কৰি ললোঁ। নাও এতিয়া লাইন কামান ললোঁ, ফাৰ্ষ্ট এতিয়া চাওঁ এইটো 30 এণ্টাৰ, ঠিক আছে। এইটো 4 হৈছে, অকণমান জুম কৰি ল'ব। মই গ্ৰিড মোডটো অফ কৰি লৈছোঁ বাই প্ৰেছিং F7। এগেইন মই লাইন কামান ললোঁ, তাৰপিছত ইয়াৰ পৰা মই আহিলোঁ এইফালে এইটো ডাইৰেকশ্যনত, এইটো ডাইৰেকশ্যন কিমান 30 এণ্টাৰ, ঠিক আছে। তাৰপিছত আকৌ ইপিনে আইচোপ্লেন আমাৰ চেঞ্জ কৰিব কাৰণে কি বাটন প্ৰেছ কৰিছিলোঁ, F5। চ' F5 কৰি পেলাই এইফালে 50 এণ্টাৰ, তাৰপিছত এগেইন 30 এণ্টাৰ হ'ল। এগেইন আকৌ এণ্টাৰ কৰিম চিমিলাৰলি ইয়াৰ পৰা এইফালে, চৰি এইটো মই কিমান লৈছিলোঁ বা মই চাই লওঁ, এইটো 10 হ'ব লাগিছিলে হা। চ' ইয়াৰ পৰা F5 10 এণ্টাৰ, ঠিক আছে। চ' এগেইন F5, এইফালে এগেইন 30 এণ্টাৰ, চ' এগেইন F5 50 এণ্টাৰ, ঠিক আছে। ইয়ালৈ হ'ল কমপ্লিট। এতিয়া মই কি কৰিম, যিহেতু ইয়ালৈ মোৰ স্কেটছটো কমপ্লিট হ'ল, এতিয়া মই কি কৰিম, এইখিনি দেখিছে আপোনালোকে এইখিনি আৰ্ক, এই আৰ্কখিনি, এই আৰ্কখিনি এপ্লাই কৰিম। ইয়াতে চাওক এই আৰ্কৰ মোৰ ডাইমেনশ্যনটো দিয়া আছে ৰেডিয়াছ 10। চ' ইয়াতে মই ফিলেট কামান ইউজ কৰিম, শ্বৰ্ট ফিলেট FILLET ফিলেট, ঠিক আছে। আৰু শ্বৰ্টকাট কি হ'ল, এফ এণ্টাৰ, বাছ শ্বৰ্টকাট কি, এফ এণ্টাৰ। চ' এতিয়া কি কৰোঁ চাওঁ, অটোকেডত গ'লোঁ মই, এতিয়া মই এফ এণ্টাৰ চিলেক্ট কৰিলোঁ। ইয়াৰ পিছত আপোনালোকে এটা ফিলেট কামাণ্ড দেখি আছে যে এইটো কামাণ্ড চিলেক্ট কৰিব পাৰে, নহ'লে এইটো আপোনাৰ চেম্পাৰ হৈ থাকিব, এটা ছিলেক্ট কৰি ল'ব, এটা চেম্পাৰ ফিলেট গোটেইকেইটা পাব। আৰু এটা যদি আপোনালোকে এৰ'টো লৈ আহে, এটা ছিলেক্ট কামাণ্ডটো কেনেকৈ ইউজ হয় আপোনালোকে দেখাব, ঠিক আছে। চ' ফিলেট কামাণ্ড ল'লোঁ, ষ্টেপছটো নোট কৰিব হা, ষ্টেপছটো কাৰণে সদায় কামাণ্ড বাৰটো চাবলৈ নাপাহৰিব। ফিলেট কামাণ্ডৰ কাৰণে মই ইয়াতে কি লাগে, আমাক ৰেডিয়াছ লাগে, হয় নাই। তাৰপিছত ৰেডিয়াছ ছিলেক্ট কৰিলোঁ, চ' ৰেডিয়াছ কিমান দিয়া আছে 10 এণ্টাৰ। তাৰপিছত মই এডজাষ্টিং চাইজকেইটা ছিলেক্ট কৰিম, দেখিছেনে, আকৌ এণ্টাৰ, দেখিছেনে অট'মেটিক আহি গৈছে, আকৌ দেখিছেনে এইটো অট'মেটিক আহি গৈছেনে। চ' চিম্পল আকৌ মই লাইন কামাণ্ড ল'লোঁ, ইয়াৰে কোৱাড্ৰেণ্ট পইণ্টৰ পৰা F5 তললৈ লাইনটো আনিলোঁ, তাৰপিছত এগেইন ফিলেট এণ্টাৰ, তাৰপিছত এগেইন ৰেডিয়াছ, তাৰপিছত এগেইন 10,
তারপিছত এইটো লাইন আৰু এইটো লাইন এক্সেক্ট দেখিছে এইটো মোৰ ফিলেট হৈ গৈছে সো মোৰ ফার্স্ট বেঞ্চটো কমপ্লিট আশা কৰিছোঁ আপোনালোকে ইয়ালৈ বুজি পাইছে সো বুজি নাপালে আপোনালোকে ভিডিওটো আকৌ চাব ষ্টাৰ্টিং খিনি বা 2x কৰি চাব বা আকৌ ৰিপিট কৰি পেলাই চাব ঠিক আছে সো আইসোমেট্রিকটো অকণমান আপোনালোকে ক্রিটিক্যাল হ'ব পাৰে কিয়কি আপোনালোকে এটা F5 প্রেস কৰিব লাগিব প্লেনটো চেঞ্জ কৰিব কাৰণে আইসোপ্লেন লেফট হয় নে রাইট হয় নে আপোনালোকৰ টপ হয় আর আইসোপ্লেনের কনসেপ্টটো মোৰ আগৰ প্ৰিভিয়াস ভিডিওতে দিয়া আছে ডেসক্রিপশনত লিংকটো পাই যাব বা মোৰ মাৰ্কছবোৰ তাতে জালে মোৰ ভিডিওৰ তাতে লিংকত আপোনালোকে পাই যাব ঠিক আছে এটা নেক্সট আমাৰ এই ডাঙৰ পোৰশ্বনটো বনাম ঠিক আছে এটা ডাঙৰ পোৰশ্বনটো বনাবৰ কাৰণে চাই লওক ইয়াৰ পৰা ইয়ালৈ আমাৰ ডিষ্টেন্সটো দিয়া আছে 10 10 কেনেকে এই অভারঅল ডিস্টেন্সটো 50 আছে নাই এই অভারঅল ডিস্টেন্স আমাৰ 50 আছে আৰু এই সেন্টার টু সেন্টার ডিস্টেন্স আমাৰ 30 দিয়া আছে ঠিক আছে সো 50 মাইনাস 30 আমাৰ 20 বাছি যাব সো 20 যেতিয়া বাছিলে এটা আমি কি কৰিম এফালে আধা আৰু এফালে আধা লৈ যাম সো এইখিনি ডিস্টেন্স আমাৰ 10 ঠিক আছে ইয়াৰ পৰা ইয়ালে আৰু এটো পুৰা ইয়ালে মিলি আছে তাৰ আগতে এটা ফার্স্ট অফ অল মই আপোনাক এই সার্কেল কেনেকৈ বনায় এইটো দেখাই দিম এই সার্কেলৰ সেন্টাৰ পইণ্টটো ওলাব কেনে আপোনালোকে চাব পাৰে এই সার্কেলৰ সেন্টাৰ টু সেন্টাৰ ডিস্টেন্স 30 পালো বাট ইয়াৰ পৰা ইয়ালে আমাৰ ডিস্টেন্স ইকুৱেল 20 দি আছে ঠিক আছে না মানে এইটো পইণ্টৰ পৰা ইয়ালৈ 20 আহিম আৰু এইফালে মই 10 আহিম সো মই এটা কি দুটা মেথডত এটো কৰিব পাৰো ফার্স্ট এইটো পইণ্টৰ পৰা মই ইয়ালৈ 10 গলো আকৌ 20 আহিলো নহলে বা মই ইয়াৰ পৰা 20 আহি ফেলে এইফালে 10 যাওঁ যিকোনো এটা ডাইৰেকশ্যন দি আপোনালোকে ল'ব লাগে ঠিক আছে এটা পইণ্টহে ওলাব লাগে সো ওলালে হল সো আকৌ মই আহিলো অটোকেডলৈ সো লাইন কমাণ্ড ললো এইফালে 10 তাৰপিছত F5 20 এন্টাৰ হল এটা মেইন হল মোৰ চাৰ্কেল বনাব নোট কৰি ল'ব ইয়াতে আমি ইলিপ্স কমাণ্ড ইউজ কৰিম to draw a isocircle in isometric. I'm repeating again, we will use ellipse command to draw an isocircle in isometric. ঠিক আছে ellipse command টো আপোনালোকে ইয়াতে পাব সেলক এইখিনি পোৰশ্বনৰ এটো ellipse command বুলি কয় এটো ellipse command বুলি কয় এটো ঠিক আছে ellipse command বুলি কয় ইয়াতে আপোনালোকে যদি আহে এরোটো করিব এলিপস কমান্ডটো সিলেক্ট করিব ডাউন এরোটো তার পিছত স্টেপস টু নোট কইলো ফার্স্ট গো টু এলিপস দেন ইউ দেন গো টু এক্সিস এন তার পিছত কমান্ড বার লাই আইফলে এটা আইসো সার্কেল টু জাস্টিফাই করিব লাগিব ঠিক আছে মানে আমি আইসো সার্কেলে বনাম হেতু জাস্টিফাই করি পেলে সিলেক্ট করিব লাগিব ঠিক আছে তার পিছত আমার যেটো কেনে গে সার্কেল বনালে আমার সেন্টার পয়েন্ট স্পেসিফাই কৰো না সিম্পল ইয়াতো সার্কেল পয়েন্ট স্পেসিফাই কৰি তার পিছত এটা লাইন টু ললু পয়েন্ট টু সিলেক্ট কৰিলো ইয়াতে বনাম সা এটা মোৰ এটো প্লেনত নালাগে সো মই কি কৰিম এটা প্লেনটো চেঞ্জ কৰিব কাৰণে F5 ঠিক আছে এটো মোৰ আইসোপ্লেন টপ এটো মোৰ আইসোপ্লেন রাইট এটো মোৰ আইসোপ্লেন লেফট এটো মোৰ আইসোপ্লেন টপ আৰু ইয়াতে মোৰ আমাৰ দিয়া আছে ডাইমেনশনটো কিমান আছে ইয়াতে ডাইমেনশনটো 2508 5 মই আপোনাক আগতে কৈছো 5 মানে অটোকেডৰ ইকুৱেলস টু রেডিয়াস ডায়ামিটার সরি ঠিক আছে 5 মানে ডায়ামিটার সো 25 মানে এই দুটা সার্কেলৰ ডাইমেনশন কিমান দিয়া হ'ব স্যার আমাৰ ডায়ামিটার 8 সো এটা রেডিয়াস সো আপোনালোকে এটা ডায়ামিটার সিলেক্ট কৰি লবা কমান্ড বারত তাৰ পিছত আপোনালোকে 8 এন্টার ঠিক আছে হল তাছা ইয়া এফলে নিবলে সিম্পল হয় ইয়াৰ পৰা আপোনালোকে এটা কপি কমান্ড ইউজ কৰিব সিও এন্টার সেন্টার পয়েন্ট স্পেসিফাই কৰি ফলে এফলে ডিসটেন্স 30 এন্টার আৰু এটো না পাহৰিব যে এটা আপোনালোকে অটো মোডটো অন কৰি ৰাখিব ঠিক আছে তে এটো পয়েন্ট আমি পাই গলো সিলেক্ট কৰি ডিলিট হল হল এখিনি হৈ গল ইটা আমাৰ ওপৰৰ এই পৰ্চনটো বনা এই পোর্শনটো এটা বনাব কেনে আমি ইয়াৰ পৰা 10 গলো ইয়ালে 20 ডিস্টেন্স এইফালে দিয়া আছে ঠিক আছে আকৌ এইফালে 10 আকৌ এইফালে ঠিক আছে সো মই এটা কি কৰো ইয়াৰ পৰা 10 যাই ফালে 20 যে গলো মই এইফালে আকফালে আহি যাও ঠিক আছে 10 মই এই ফার্স্ট আপোনাক এই ভিতৰ বাহিৰৰ ভিতৰৰ ভিতৰ এই টু ডায়াগ্রামটো মই দেখাই দিও এটো কেনেকে বনাইছো এইখিনি পোর্শন তোকে মই ভিডিওখিনি দেখালে আপোনালোকে বুজি নাপাব ঠিক আছে তোমালোকে বুজি নাপাব সো মই কি কৰো এইটো মই স্টার্ট কৰি দিও সো ইয়াৰ পৰা মই 10 যাই ফেলে 20 যাই আকৌ 10 আহি ফেলে ইফালে মই আহি 15 কিয় আমাৰ এইটো রেডিয়াস ডিসটেন্সটো দিয়া আছে 15 ঠিক আছে এটা এইটো মই কেনেকে হলো সা আপোনাৰ সাপোজ এটা সার্কেল আছে যোনটো রেডিয়াস 30 দিয়া আছে ঠিক আছে মানে এই সার্কেলৰ সার্কামটেন্সৰ পৰা
এই কমপ্লিট পুৰা হোল পাতটোৰ ডিষ্টেন্স কিমান 30। সো ইয়াৰে যদি মই সাপোজ মই এই পাতটো আধালৈ যাব বিচাৰিছো কিমান হ'ব 15। সো সিম্পল কনসেপ্ট হেইটো, ঠিক আছে। সাপোজ ইয়াৰ পৰা এটা লাইন এনেকে এটা লাইন লাগি আছে ইয়াৰলৈ, তাৰপিছত আকৌ ইফালেও এটা লাইন লাগি আছে, ঠিক আছে। তো এটা কি হ'ব, এই লাইনটোৰ পৰা মই এই লাইনৰ আধালৈ যাব বিচাৰিলে মোৰ ডিষ্টেন্স 50 হ'ব, সেইটো কনসেপ্ট, ঠিক আছে। সো সিম্পল মই এইটো বনাওঁ এতিয়া। সো লাইন কমান্ড, এফালে মই F5 ওপৰ ফালে গলো 20 এন্টাৰ, আকৌ F5 এফালে আহিলো 10 এন্টাৰ, ঠিক আছে। আকৌ F5 এফালে 15 এন্টাৰ। মই ডাঙৰ চাৰ্কেলৰ ৰেডিয়াছ ল'ম, ঠিক আছে। এই ডাঙৰ যে চাৰ্কেল আছে 15, এতিয়া মোৰ ৰেডিয়াছ এটা কিমান ল'ম, এটা 15 আৰু এটা 16, 16 আধা 8 হয়, সো ঠিক আছে এনেকে। সো ইয়াতে আকৌ এলিপছত যাম, ইয়াতে এক্সিছ এন চিলেক্ট কৰিম, আকৌ কমান্ড বাৰত আইচ' চাৰ্কেল বুলি জাষ্টিফাই কৰিম, তাৰপিছত এই পইণ্টটো স্পেচিফাই কৰি পেলাই এতিয়া আইসোপ্লেনটো চেঞ্জ কৰিম বাই প্ৰেছিং F5, হ'ল। সো এটা 15 এন্টাৰ, আকৌ এগেইন এন্টাৰ, আইচ' চাৰ্কেল, তাৰপিছত স্পেচিফাই চেণ্টাৰ, এতিয়া 8 এন্টাৰ, হ'ল মোৰ চাৰ্কেল, এইটো হ'ল মোৰ চাৰ্কেল, ঠিক আছে, আইচ' চাৰ্কেল। এতিয়া মই এইটো কি কৰিম, এতিয়া চিম্পল মোৰ এই বস্তুটো পিছফালে লাগে। সো ফাৰ্ষ্ট কি কৰিম, চিলেক্ট কৰিলোঁ এই দুটাই বস্তু, কপি এই পইণ্টটোৰ পৰা ভিতৰৰ ফালে লৈ যাম। এতিয়া চাওক মোৰ ভিতৰৰ ফালে নাই যোৱা, ভিতৰ ফালে এতিয়া মোৰ নাই যোৱা, চ' মোৰ প্লেনটো বেলেগ হৈ আছে। চ' মোৰ প্লেনটো কি কৰিম, F5, ঠিক আছে, দেখিছে ভিতৰ ফালে গৈছে নাই। চ' এইটো কিমান কৰিম, মোৰ 10 এণ্টাৰ, 10 এণ্টাৰ, কিয় মোৰ এই ডিষ্টেঞ্চটো যে দিয়া আছে এইখিনি 10 হয় সেইকাৰণে, ঠিক আছে। চ' এতিয়া চিম্পল এইটো বনি গ'ল, চাওক আপোনালোকে স্কেটছটো এইটো বনিছেনে, এইখিনি 10 লৈছিলোঁ, মই এইফালে যে 10 গ'লোঁ, এইখিনি ডিষ্টেঞ্চ ভিতৰ ফালে গৈছোঁ, ঠিক আছে। এতিয়া মই এইফালে আকৌ 30 যাই পেলাই এইখিনি জইন কৰি দিম, আৰু এইখিনি মই কোৱাড্ৰেণ্ট টু কোৱাড্ৰেণ্ট এই পৰ্চনটো জইন কৰিম। চ' মই কমপ্লিট এতিয়া ফিনিচিং মত আহিছো মই এতিয়া। চ' ইয়াৰ পৰা মই ললো এইপিনে মই 10, আকৌ F5 এইফালে 30 এণ্টাৰ, আকৌ F5 এইফালে 20 এণ্টাৰ, হ'ল এগেইন। চ' এইটো কোৱাড্ৰেণ্ট পইণ্ট, আকৌ F5 এইফালে কোৱাড্ৰেণ্ট পইণ্ট, হ'ল। চ' এতিয়া যিখিনি পৰ্চন নালাগে সেইখিনি চিলেক্ট কৰি পেলাই ডিলিট কৰিম। চ' এইফালেও মোৰ 20 হ'ল। চ' ট্ৰিম কমাণ্ড, ট্ৰিম অকণমান জুম কৰি ল'ব আপোনালোকে যিখিনি নালাগে। আহিছে নাই একজেক্ট ফিগাৰটো, পুৰা চেম টু চেম আহিছেনে এইটো, হৈছেনে? চ' নেক্সট এতিয়া আপোনালোকৰ এইটো ভিডিঅ' ইয়ালৈ কমপ্লিট হ'ল। চ' আমাৰ আইচ' চাৰ্কেল কেনেকে বনালে আপোনালোকে গম পালে, চিম্পল আপোনালোকে ইলিপছত যাব, ইয়াতে এক্সিছ এন বুলি চিলেক্ট কৰিব, তাৰপিছত এটা পইণ্ট আপোনালোকে, তাৰপিছত চাওক ইয়াতে এক্সিছ এন পইণ্ট চিলেক্ট কৰাৰ পিছত আপোনালোকে আইচ' চাৰ্কেল টিপিবলৈ নাপাহৰিব, সেইটো আপোনালোকে জমাব, আপোনালোকে জানো মই আপোনালোকে সেইটো তাতে ভুল কৰিব। চ' আপোনালোকে এইখিনি বস্তু লিখি ল'ব, ঠিক আছে। চ' পইণ্টটো স্পেচিফাই কৰাৰ পিছত তাৰপিছত তাৰপিছত আপোনালোকে F5 প্ৰেছ কৰিব, ঠিক আছে। আইচ' চাৰ্কেল কৰিলোঁ, তাৰপিছত পইণ্টটো স্পেচিফাই কৰি পেলাই F5 প্ৰেছ কৰিব, যিফালে লাগে সেইফালে আপোনালোকে প্লেনটো ড্ৰ কৰি ল'ব, ঠিক আছে, হ'ল। ইয়ালৈ ক্লিয়াৰ হ'ল? চ' নেক্সট ভিডিঅ' মই নেক্সট ভিডিঅ'টোত আপোনালোকে এইটো ডাইমেনশ্যন কেনেকৈ দিয়ে আৰু আগৰ ডায়েগ্ৰামটোৰ ডাইমেনশ্যন কেনেকৈ দিয়ে মই ডাইমেনশ্যন শিকাম, ঠিক আছে। চ' আজিলৈ এইখিনিয়ে ৰাখিলোঁ, থেংক ইউ, ধন্যবাদ। আশা কৰিছোঁ আপোনালোকে ভিডিঅ'টো লাইক শ্বেয়াৰ ছাবস্ক্ৰাইব কৰি দিব আৰু ভাল পালে আপোনালোকে শ্বেয়াৰ কৰিব, ঠিক আছে, থেংক ইউ।